নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ ওচৰত এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো এই কণী আৰু ময়দা দি এটা আপোনালোকক ধুনীয়া ইউনিক ৰেচিপি বনাই আপোনালোকক দেখুৱাম। এই কণী আৰু এই ৰেচিপিটো বনাই মই আপোনালোকক সকলোখিনি দেখুৱাম। খাবলৈও খুব ভাল লাগে। আপোনালোকে এনেকৈ ঘৰত বনাই খাব। আহকচোন মই আজি আপোনালোকক কেনেকৈ এই কণী আৰু ময়দা দি এই ৰেচিপিটো বনাই দেখুৱাওঁ। কণীৰ এই চপটো বনাবৰ কাৰণে মই 3টা কণী লৈছোঁ। কণীকেইটা মই এতিয়া এই বাতিত গোটেই 3টাও ভাঙি ল'ম। তিনিটা কণী মই এনেকৈ বাতিত উলিয়াই ল'লোঁ আৰু মই ইয়াত অকণমান নিমখ দিছোঁ। অকণমান মই চাট মছলা দিছোঁ। এতিয়া মই এইখিনি ধুনীয়াকৈ মিলাই ল'ম। ইয়াত যাতে কোনো গোটা গোটা নাথাকে তেনেকৈ মই মিলাই ল'ম। এতিয়া মই কণীৰ আমলেটটো বনাবৰ কাৰণে মই ইয়াত পেন বহাই দিছোঁ। পেনত মই এতিয়া তেল দিম। এতিয়া মই এনেকৈ ইয়াত দি লৈছোঁ কণীখিনি। এতিয়া মই এইটো আমলেটটো ধুনীয়াকৈ বনাই ল'ম। এতিয়া মোৰ এইটো হৈ গ'ল। মই এতিয়া গেছ অফ কৰি দিছোঁ। এনেকৈ মই এতিয়া ইয়াত 1 বাটি ময়দা লৈ লৈছোঁ। 1 বাটি মানে 1 কাপ লৈ লৈছোঁ। আৰু ইয়াত মই চাট মছলা দি আছোঁ আধা চামুচ। বেকিং পাউডাৰ দি আছোঁ, যিটো কেক বনাই এই পাউডাৰটো মই দিছোঁ। বেকিং পাউডাৰ, চৌদা নহয়। আৰু অকণমান সোৱাদ অনুযায়ী নিমখ দি আছোঁ। এতিয়া মই এইখিনি ধুনীয়াকৈ সানি ল'ম। মই ইয়াত ময়দা দিছোঁ, আপোনালোকে এইটো আটা দিও বনাব পাৰিব। আটা ইয়াত ব্যৱহাৰ কৰিব পাৰিব। মই ময়দা দি লৈছোঁ। এইখিনি মোৰ এনেকৈ সানি লোৱা হৈ গৈছে। এইখিনি মোৰ মিলোৱা হৈ গ'ল। মই এতিয়া ইয়াৰ পৰা আধাখিনি মই ইয়াত লৈ ল'ম ময়দা। এতিয়া মই এই যিখিনি ৰাখিছিলোঁ এক্সট্ৰাকৈ, এইখিনি মই এতিয়া ইয়াত অকণকৈ পানী দি এটা বেটাৰ বনাই ল'ম। বেছি পাতলা নহয় আৰু বেছি ঘনো নহয়, এনেকৈ কৰি এটা বেটাৰ বনাম। এতিয়া মোৰ এইখিনি এনেকৈ কৰা হৈ গ'ল। এইখিনি এনেকুৱা ঘনকৈ মই ৰাখিছোঁ। এইখিনি মই এতিয়া ছাইডত থৈ দিম। এতিয়া মই এই কণীটো ধুনীয়াকৈ মই পিচ পিচ কৰি ল'ম। এনেকৈ মই ধুনীয়াকৈ কাটি ল'ম কণীটো। এনেকৈ কৰি মই গোটেই কণীখিনি ধুনীয়াকৈ কাটি ল'লোঁ। আপোনালোকে এনেকৈ কাটি ল'ব ধুনীয়াকৈ। এনেকৈ মই পিচ কাটি ল'লোঁ। এইকেইটা পিচকেইটা মই এতিয়া উলিয়াই ল'ম ধুনীয়াকৈ থালত। এতিয়া মই এনেকৈ 1 পিচ কণী ল'ম আৰু ইয়াত মই এনেকৈ ডুবাম। তাৰপিছত মই আকৌ এনেকৈ এই শুকান ময়দাত আকৌ এনেকৈ দিম। আকৌ মই এনেকৈ ইয়াত ডুবাম। এনেকৈ কৰি গোটেই পিচকেইটা মই এনেকৈ দুবাৰকৈ মই হেৰি কৰি ল'ম, ময়দা লগাই ল'ম। এনেকৈ কৰি আকৌ মই দি ল'ম। গোটেই কণীখিনি মই এনেকৈ ময়দা লগাই ল'লোঁ। মই এতিয়া এইখিনি তেলত ভাজি ল'ম। তেল মোৰ গৰম হৈ গৈছে। মই এতিয়া ইয়াত এখনকৈ দি দিম। এনেকৈ কম হিটতে এইখিনি ভাজি ল'ম। এনেকৈ কৰি মই গোটেই চপকেইটা ভাজি ল'ম। এতিয়া মই এইকেইটা এনেকৈ তল ওপৰ উল্টা পুল্টা কৰি মই নমাই ভাজি ল'লোঁ। এতিয়া মোৰ এনেকৈ হৈ গৈছে। মই এইকেইটা এতিয়া নমাই দিম।
এনেকৈ কৰি গোটেইকেইটা চব মই বনাই ল'ম। আপোনালোকে মই যেনেকৈ বনাইছোঁ আপোনালোকেও এনেকৈ ঠিক ঘৰত বনাই খাব। খাই খুব ভাল লাগে আৰু বাৰে বাৰে এই চবটো খাবলৈ মানুহে বিচাৰিব। আপোনালোকে এনেকৈ ঘৰত বনাই খাব। এতিয়া মই এনেকৈ গোটেই এই চবকেইটা নমাই ল'লোঁ আৰু নমাই মই আপোনালোকক দেখুৱালোঁ। এনেকৈ আপোনালোকে ঘৰত বনাই খাব আৰু খাই কেনেকৈ পালে মোক এটা কমেণ্ট কৰি জনাব। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰিব আৰু ভাল লাগিলে এটা লাইক কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব আৰু নতুন নতুন ৰেচিপি পাবৰ কাৰণে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব।